নতুন দিল্লীত সংবাদ মাধ্যমক সম্বোধন কংগ্ৰেছৰ সাংসদ ৰকিবুল হুছেইনৰ প্ৰাক্তন মুখ্যমন্ত্ৰী প্ৰফুল্ল কুমাৰ মহন্তৰ পৰিয়ালক ৰকিবুল হুছেইনে কৰা সাক্ষাৎ সন্দৰ্ভত মন্তব্য সাংসদজনৰ এই সাক্ষাৎ সম্পূৰ্ণ ব্যক্তিগত বুলি উল্লেখ কৰি প্ৰফুল্ল কুমাৰ মহন্তৰ পুত্ৰৰ লগতে কোনো ধৰণৰ ৰাজনৈতিক আলোচনা বা বিষয় তেখেতসকলে আলোচনা নাই কৰা বুলি উল্লেখ কৰিছে আৰু ইফালে উপ নিৰ্বাচন সন্দৰ্ভত সাংসদগৰাকীয়ে পাঁচটা বিধানসভা সমষ্টিতেই কংগ্ৰেছে অকলে প্ৰতিদ্বন্দ্বিতা কৰাৰ ইংগিত বহন কৰিছে পবিত্ৰ মাৰ্ঘেৰিটাক মন্ত্ৰিত্ব দিয়াটোত কংগ্ৰেছে আপত্তি কৰা নাই বৰঞ্চ এগৰাকী চাহ জনগোষ্ঠীয় নেতাক মন্ত্ৰীসভাত স্থান দিয়াটোহে কংগ্ৰেছ দলে বিচাৰে বুলি উল্লেখ কৰিলে সাংসদ ৰকিবুল হুছেইনে প্ৰসংগক্ৰমে মুখ্যমন্ত্ৰীকো সমালোচনা কৰিবলৈ নেৰিলে সাংসদগৰাকীয়ে প্ৰফুল্ল কুমাৰ মহন্ত ডাঙৰীয়া বহুত দিনৰ পৰা বেমাৰ হৈ আছে আৰু তেওঁ নগাঁও জিলাৰ এজন বাসিন্দা আৰু এতিয়া যিহেতু তেওঁৰ গাটো বেয়া এতিয়া মই বহুতেতো গৈছে মোৰ খালি সেই তেওঁৰ প্ৰতি বেমাৰ হৈছে তেওঁ দুবাৰকৈ মুখ্যমন্ত্ৰী হৈ আছিল আৰু এটা তেওঁৰ লগত মোৰ এটা আৱেগিক এটা সম্বন্ধও আছিলে মোৰ ইয়াত কোনো ধৰ একান্ত ব্যক্তিগত আৰু যদি কিবা ৰাজনৈতিক কথা থাকিলেহেঁতেন তেতিয়া মই অকলে গ'লোহেঁতেন মোৰ পৰিয়াললৈ গৈছোঁ পুত্ৰইতো কোনো কথাই পতা নাই পুত্ৰই মই দেখিলোঁ যে ভদ্ৰ ল'ৰা তেওঁ বোধহয় আগতীয়াকৈ আমি যাম বুলি ঘৰত এটা পৰিৱেশ কৰিছিল সেইকাৰণে মোক গামোচা এখন দি আদৰিছে আৰু মই তেওঁৰ দেউতাকক প্ৰফুল্ল মহন্তক গামোচা দি আমাৰ যিটো নিয়ম তেখেতক সন্মান জনাইছোঁ তেখেতেতো এটা শব্দও কোনো ধৰণৰ উচ্চাৰণ কৰা নাই মইহে তেখেতৰ লগত কথা পাতিলোঁ তেখেতৰ পিছত ছোৱালীও ওলাই আহিলে তেওঁৰ সৰু ল'ৰাটো ওলাই আহিলে ঘৰুৱা পৰিৱেশত একেবাৰে ঘৰুৱা পৰিৱেশত ঘৰুৱা কথাত অকলে দুকলে কথাটোতো আমিতো সামগ্ৰিকভাৱে যেতিয়া আমাৰ এম এল এ ইলেকশ্যন হ'ব 126টা সমষ্টিত তেতিয়াতো আমাৰ সভাপতিও কৈছে আমি একেলগে কৰিমেই আৰু যাৰ যি শক্তি আছে সেই কথাবিলাক আমিতো সেইমতেহে কৰা হ'ব গতিকে 126টা সমষ্টিৰ যেতিয়া নিৰ্বাচন হ'ব তেতিয়া আমি একেলগে খেলিম সেইটোক আমাৰ কোনেও নুই কৰা নাই উপ নিৰ্বাচনটো আপোনালোকে অকলে নহয় আমাৰ যাৰ যি শক্তি সেইটোহে কৈছে যদি তেওঁলোকৰ বেলেগৰ শক্তি আছে বেলেগে কৰিব কিন্তু আমি কৈছোঁ যে আমাৰ শক্তি সেইকেইটা সমষ্টিত আছে কাৰণে আমি সেইকেইটা শক্তিত আমি যুঁজাৰ কথা কৈছোঁ কিন্তু 126টা সমষ্টি যেতিয়া নিৰ্বাচন হ'ব